অর্থনীতির অনলাইন ক্লাসলৈ সকলো ছাত্রছাত্রীক স্বাগতম জানাইছো। আজি আমি স্ট্যাটিস্টিক্স ফর ইকোনমিক্সৰ ডিস্কিট সিরিজৰ মাধ্য কেনেকৈ নির্ণয় কৰিব পাৰি সেই সম্পর্কে আলোচনা কৰিম। আগৰ ভিডিওত আমি ইন্ডিভিজুয়াল সিরিজ অর্থাৎ গাইগুটিয়া শ্রেণীৰ কেনেকৈ মিন নির্ণয় কৰে সেই সম্পর্কে আলোচনা কৰিছো। যিসকল ছাত্রছাত্রীয়ে আগৰ ভিডিওটো চোৱা নাই তেওঁলোকে চাই লব, যিহেতু ক্রম অনুসারে চালেহে সহজে মেথডবিলাক বুজি পাব। তেনে আজি আমি আলোচনা কৰো ডিস্কিট সিরিজৰ মিন নির্ণয় করার পদ্ধতিসমূহ। এটা ডিস্কিট সিরিজবিলাক কেনেকুৱা আমি আগতে আলোচনা কৰিছো, তথাপিতো আমি কৈছো যে ডিস্কিট সিরিজত কি হয়, সাধারণত ইয়াত ফ্রিকুয়েন্সি দিয়া থাকে, কিন্তু এক্সৰ যিবিলাক ভ্যালু দিয়া থাকে সেই এক্সৰ ভ্যালুবিলাক কি নহয়, ক্লাস ইন্টারভেল বা শ্রেণী অন্তরালৰ অন্তর্ভুক্ত নহয়। ইয়াত এক্সৰ ভ্যালুবিলাক এনেকৈ গাইগুটিয়া টাইপত দিয়া থাকিব, আৰু কিন্তু কি থাকিব, আমাৰ ফ্রিকুয়েন্সি থাকিব। এতিয়া আমি মিন নির্ণয় করার তিনটা পদ্ধতি আমি আগৰ ভিডিওত আলোচনা কৰিছিলোঁ। প্ৰথমটো আহিলে আমাৰ ডাইৰেক্ট মেথড, প্ৰথমটো হল ডাইৰেক্ট মেথড মানে প্ৰত্যক্ষ পদ্ধতি। নেক্সট আহিলে শর্টকাট মেথড। নেক্সট হল আমাৰ ষ্টেপ ডেভিয়েশ্যন মেথড অর্থাৎ ক্রমবিচলন পদ্ধতি। এই তিনিটা পদ্ধতিৰে আমি কি কৰিম, তেনে বিচ্ছিন্ন তথ্যৰ পৰা কেনেকৈ মাধ্য নির্ণয় কৰিম সেই সম্পর্কে আজি শিকিম। এটা প্রথম আমি চাওঁ ডিস্কিট সিরিজৰ প্রথম যিটো ডাইৰেক্ট মেথডটো আমাৰ কি হ'ব। ডাইৰেক্ট মেথডৰ ফৰ্মুলাটো আমি চাওঁ, এক্স বাৰ ইজ ইকুৱেল সামেশ্যন এফ এক্স ডিভাইডেড বাই সামেশ্যন এফ। এতিয়া আমি ইন্ডিভিজুৱেল সিরিজৰ পঢ়োতে আমাৰ যিটো ফৰ্মুলা আছিলে, ফৰ্মুলাটো কেনেকুৱা আছিলে, যে এক্স বাৰ সামেশ্যন এক্স ডিভাইডেড বাই এন। ছাত্ৰছাত্ৰীসকলে সদায় ডিফাৰেঞ্চ মনত ৰাখি পঢ়িবলৈ চেষ্টা কৰিলে খুব সহজে কথাখিনি মনত ৰয়। এতিয়া আমি ইণ্ডিভিজুৱেল সিৰিজত কি কৰিম, এইটো ফৰ্মুলা ইউজ কৰিম ডাইৰেক্ট মেথডত, আৰু ডিস্ক্ৰিট সিৰিজত বা বিচ্ছিন্ন তথ্যত আমি এইটো ফৰ্মুলা ইউজ কৰিম। এতিয়া যিহেতু ইণ্ডিভিজুৱেল সিৰিজত ফ্ৰিকুৱেঞ্চি নাথাকে, অকল আমাক এক্স ছিৰিজটো দিয়া থাকে, গতিকে ছিৰিজটো চামেশ্যন কৰি তাক আমি টোটেল নাম্বাৰে ডিভাইড কৰিলে আমি কি পাম, মিন পাম। ইয়াত কিন্তু কি হৈছে, বিচ্ছিন্ন তথ্যত আমাক কি দিয়া থাকিব, ফ্ৰিকুৱেঞ্চি দিয়া থাকিব। গতিকে ফ্ৰিকুৱেঞ্চি দিয়া থাকিলে আমি কি কৰিব লাগিব, এই ছামেশ্যন এফ এক্স মিনচ ফ্ৰিকুৱেঞ্চিয়ে আমি এক্স ছিৰিজটো কি কৰিছোঁ, পূৰণ কৰিছোঁ, পূৰণ কৰি পেলাই আমি কি কৰিছোঁ, তাক ছামেশ্যন কৰিছোঁ। আৰু তাৰপিছত আমাৰ ইয়াত আৰু এটা ডাঙৰ ডিফাৰেঞ্চ, এই ডিফাৰেঞ্চটো সদায় ছাত্ৰছাত্ৰীসকলে মন কৰিব যে এইটোতে প্ৰায়ে ভুল কৰে, যে ইণ্ডিভিজুৱেল ছিৰিজত আমি টোটেল নাম্বাৰটোহে লিখিম, কিন্তু আমি ডিস্ক্ৰিট সিরিজত কি লিখিম, যিটো ফ্ৰিকুৱেঞ্চি পাম সেই ফ্ৰিকুৱেঞ্চিটোৰ সামেশ্যন, আমি সেইটো কাৰণে এইটো সামেশ্যন এফ দিছোঁ। বহুতে এইটো এনও দিয়ে, এন দিলেও কিন্তু মনত ৰাখিব লাগিব যে এইটো যদি আমি এন দিওঁ তেতিয়া এ এনটো আমি কি কৰিব লাগিব, যদি কণ্টিনিউয়াস সিরিজ হয় বা ডিস্ক্ৰিট সিরিজ হয় তেতিয়া কিন্তু সামেশ্যন এফৰ মানটো ইয়াত লিখিব লাগিব এনৰ ঠাইত, সেই কথাটো ছাত্ৰছাত্ৰীসকলে মন কৰিব। এতিয়া আমি প্ৰথম এইটো মেথড ইউজ কৰি পেলাই বিচ্ছিন্ন তথ্যৰ পৰা কেনেকৈ মাধ্য উলিয়াম সেই কথাটো শিকি লওঁ। এতিয়া প্ৰথম আহিলে আমি প্ৰথমতেই কৈছোঁ যে ছামেশ্যন এফ এক্স, গতিকে আমি কি কৰিব লাগিব, এফ ইনটু এক্স কৰিব লাগিব। এতিয়া আমাৰ ইয়াত আছে এফ ইনটু এক্স, আমি এইটো পাতি ল'লোঁ এফ এক্স পতাৰ পাছত আমি দেখিলোঁ ইহঁতক পূৰণ কৰিম, 3 × 5 যাৰ 15, 2 × 10 20, 15, নেক্সট আহিলে 100, নেক্সট আহিলে 50, নেক্সট আহিলে 210। গতিকে আমি এইকেইটা এফ এক্স পালোঁ। এতিয়া আমি ইহঁতক কি কৰিম, ছামেশ্যন কৰিম, ছামেশ্যন এফ এক্স। ছাত্ৰছাত্ৰীসকলে সদায় স্কেল ব্যৱহাৰ কৰি ধুনীয়াকৈ এই অংকবোৰ কৰিব লাগে, তেতিয়া কি হয়, পোনে পোনে যদি আমি সংখ্যাবোৰ পাতোঁ যোগ বিয়োগত ভুল নহয়। এতিয়া আমি এতিয়া ছামেশ্যন কৰিম, এইটো আহিলে 0, নেক্সট আহিলে 7, 8, 9, 10, 11, 1, 2, 3, ঠিক আছে, আহিলে আমাৰ 4, 4, 1, 0, ঠিক আছে। এতিয়া ইয়াৰ পাছত আমি কি কৰিম, এই কথাটো ছাত্ৰছাত্ৰীসকলে মন কৰিব যে আমি ছামেশ্যন এফটো ইয়াত উলিয়াই থৈছোঁ, 3, 2, 1, 5, 2, 7, আমি ছামেশ্যন কৰিলে কিমান পাম, 20, ঠিক আছে। নেক্সট আমি ফৰ্মুলাটোত বহুৱাই দিম, এক্স বাৰ ইজ ইকুৱেল
এটা আমি পালো সামেশন এফএক্স আমি সামেশন এফএক্স কি পালো 410 নেক্সট পালো আমার সামেশন এফ পালো আমি 20 গতিকে এটো আমি ডিভাইড কৰো ক্যানসেল হল 00 নেক্সট আমি এটো যদি ডিভাইড কৰো কেন পাম কাকত আমি পাটি এনেকে সাবো লাগে ছাত্রছাত্রী সকলৰ কাৰণে এটো সুবিধা কৰি দিছো যাতে সকলো এনেকে কি হয় কাকত পৰি যায় তেতিয়া ভুল নহয় 2 4 ভালে থাকিলে 1 1 আছে তো বাৰ নাযায় ওপৰ 0 আহিলে পইণ্ট ইয়াত লগত 0 পইণ্ট 2 2 5 10 10 গতিকে আমি উত্তৰটো কেন পালো 20.5 20.5 গতিকে আমাৰ রিজাল্ট ওলালে আমি ডিসক্রিট সিজর ইয়ার রিজাল্ট মিন কি পালো আমি তেনে 20.5 এটু হল আমার ডাইরেক্ট মেথড এতিয়া আমি করি শর্টকাট মেথডত এই একটা অঙ্ককে আমি কি করব পারো শর্টকাট মেথডত করিব পারো যে শর্টকাট মেথডর ফর্মুলাটো আমি আগো পাতি লও সেটু হবো কেনেকে এক্স বার শর্টকাট মেথডটো ছাত্রছাত্রী সকল কইছো এটু ইয়ার একটা বেলেগ নামও আছে সেটু হল এজিউম মিন মেথড অভিগৃহীত মাধ্য পদ্ধতি বা অনুমিত গড় পদ্ধতি আমি তেনেকে কব পারো এটু হবো এ প্লাস সামেশন এফ ডি ডিভাইডেড বাই সামেশন এফ গতিকে এটু হল আমার একটা সূত্র এটা ইয়াত আমি চাও এই এটু হল অনুমিত গড় মানে গড়টো আমি কি করিম ধরি লওয়া গড় এটুয়ে কি বুঝায় এজিউম মিন এটুয়ে বুঝায় এজিউম মিন মানে ধরি লওয়া গড় ডিটুয়ে কি বুঝাবো আমার ডেভিয়েশন এটা আমি লিখি দিছো এ হল এজিউম মিন মানে অনুমিত গড় বা ধরি লওয়া গড় মিন ডি হল ডেভিয়েশন ডি ডেভিয়েশন ডেভিয়েশনটো আমি কেনেকে পাম এক্স মাইনাস এ এইটো আমি ডেভিয়েশন কৰি লব লাগিব ঠিক আছে নেক্সট আমি নেক্সট আমি এতিয়া এটো ফর্মুলা পাতিম গতিকে এখিনি মহাই লওঁ এইটো আমাৰ এনেকৈ থাক আগৰ আমাৰ আগৰ ৰিজাল্টটো আমি মনত ৰাখিব লাগে 20.5 এটা ইয়াত আমি দেখিছোঁ যে প্ৰথম আমাৰ এতিয়া ইয়াত প্ৰথম ষ্টেপটো কি হ'ব আমি চাওঁ ইয়াত আমাক কি কৈছে এজিউম মিন মানে আমি এটা গড় ধৰি ল'ব লাগিব গতিকে আমি গড়টো ক'ত ধৰিম এক্সৰ মানটোৰ ভিতৰত আমি এটা গড় হ'ব বুলি ইয়াত ধৰি লওঁ এতিয়া আমি গড় ধৰোঁতে এটা কথা চাব লাগে ইয়াত কেইটা সংখ্যা আছে 1 2 3 4 5 6 ছটা আছে গতিকে ছটাত কি হয় ইয়াত নিৰ্দিষ্টকৈ এটা ওলাই থকা নাই গতিকে আমি 15ও ধৰিব পাৰোঁ 20ও ধৰিব পাৰোঁ গতিকে আমি যদি 7 থাকিলহেঁতেন তেতিয়া আমি কি কৰিলোঁ 3 ওপৰ 3 3 3 তলৰ 3 এৰি পেলাই মাজৰটো ধৰি লৈ যাওঁ এতিয়া যিহেতু 6 আছে গতিকে আমি 15 বা 20 যিকোনো ধৰিলেই হ'ল এতিয়া আমি 20 ধৰোঁ গতিকে আমাৰ এইটো আমি কি ধৰিলোঁ 20 ধৰিলোঁ গতিকে আমি প্ৰথম ঘৰটো কি উলিয়াম এই ঘৰটো ছাত্ৰছাত্ৰীসকলে ইয়াত মনত ৰাখিব এইটো যিহেতু আমি মোহাৰি দিওঁ এইটো আমাৰ শ্বৰ্টকাট মেথডত গতিকে আমি যিহেতু এইটো ডাইৰেক্ট মেথডৰ এতিয়া আমি শ্বৰ্টকাট কৰিম গতিকে শ্বৰ্টকাটত আমাৰ ফাৰ্ষ্ট ষ্টেপটো এইখিনি আছে এতিয়া ইয়াৰ প্ৰথম যিটো ষ্টেপ হ'ব শ্বৰ্টকাট মেথডৰ প্ৰথম ষ্টেপটো আহিলে আমাৰ কি ডি ডি মানে আমি ডেভিয়েশ্যন দিম ডি মিনছ কি ডি মিনছ হৈছে এক্স মাইনাছ এ এতিয়া ইয়াত আমি এ কোনটো ধৰিম এ আমি ধৰি ল'লোঁ 20 আমি কি ধৰিলোঁ এ ধৰিলোঁ গতিকে আমি এইটো লিখিলোঁ এ কিমান ধৰিলোঁ আমি 20 গতিকে এ যিহেতু এক্স ইয়াত 5 গতিকে এ 20 গতিকে আমাৰ কি হ'ব 5 - 20 ইজ ইকুৱেল হ'ব -50 নেক্সট আহিলে 10 - 20 ইজ ইকুৱেল আহিলে -10 নেক্সট আহিলে 20 - 20 ইজ ইকুৱেল হ'ব আমাৰ 0 অ চৰি 15 আছে এইটো ভুলেই গৈছে 15 - 20 ইজ ইকুৱেল আহিলে 5 নেক্সট আহিলে 20 - 20 ইজ ইকুৱেল 0 নেক্সট আহিলে 25 - 20 ইজ ইকুৱেল 5 আৰু 30 - 20 ইজ ইকুৱেল আহিলে আমাৰ 10 গতিকে আমি এইখিনি পালোঁ এইখিনিলৈকে নিশ্চয় ছাত্ৰছাত্ৰীসকলে বুজি পাইছে প্ৰেক্টিচ কৰিলে নিশ্চয় সহজে বুজি পাব ঠিক আছে এতিয়া আমি আকৌ ফৰ্মুলাটোত চাওঁ ফৰ্মুলাত আমাক কি বিচাৰিছে আমাক কি আমি কি পাবগৈ লাগিব সামেশন এফ ডি গতিকে আমি নেক্সট যিটো আমাৰ ষ্টেপ হ'ব সেইটো হ'ব কি সামে মানে এফ ডি মানে ফ্ৰিকুৱেঞ্চি আৰু ডেভিয়েশ্যনৰ কি হৈছে পূৰণফল এতিয়া আমাৰ ফ্ৰিকুৱেঞ্চিটো কিমান আছে 3 আৰু ডেভিয়েশ্যন আছে 15
गति के थ्री इंटु फिफ्टीन आम पातीम माइनास फर्टी फाइव नेक्स्ट आगे टू माइनास टेन यू कि माइनास आमार ट्वेंटी आम छात्र छात्री सुविधा हवको पाती देखाई जी प्रथम बुझुते असुविधा है कि एबार बुझि लिगदार ना टू इंटु टेन गति के माइनास ट्वेंटी नेक्स्ट आन इंटु माइनास फाइव गति के माइनास फाइव नेक्स्ट तो जीतु आम जिरो आए गति जिरो नेक्स्ट टू इंटु फाइव ये आम टेन टू इंटु फाइव नेक्स्ट सेवेन इंटु टेन ये आम सेवेन्टी ओके कि लगे यूक आम सामेशन एप दी उलिया लगे गति के सामेशन एप इतना कथा छात्र छात्री मन कर माइनास कटाम संख्या कटाम से प्लास जीतु सीरियलि गति के माइनासर क्या आम एने प्लासर क्या एने माइनासर क्या आम इतना किम फाइव प्लास फाइव जिरो वान सिक्स एफेलाने सेवेन मैं एक आम कि पालू माइनास सेवेन्टी नेक्स्ट एक आम जुग करूँ जो कर पालू एट्टी गति के आल्टिमेट आम रिजाल्ट कि हम टेन इतना टेन तो आम चाँव टेन तो प्लास हम माइनास हम जी टेन तो आम हम प्लास जी डांग संख्या प्लास आसो संख्या हम ठीक है इतना आम सामेशन एफ दी कि पालू टेन इतना आम फर्मुला यूज करूँ एक्स बार इज इकुअल इतना ए ठाईत आम किसूँ ट्वेंटी ए आसने आम ट्वेंटी गति के ठाईत आम पातीम ट्वेंटी प्लास नेक्स्ट सामेशन एफ डी टेन इतना सामेशन एफ आम उलिया थोड़ी कि ट्वेंटी ठीक है गति के सामेशन एफ आवेन्टी गए यह आम लगे इत नेक्स्ट स्टेप आम चाँ जी ये कटि दिल ट्वेंटी इतना आम एखिने समाधान करूँ वन बै टू मीन्स जिरो पॉइंट फाइव गति के उत्तर तो कि ट्वेंटी पॉइंट फाइव इतना आम देखिल जी डायरेक्ट मेथडत आम आन्सार जी पासी इतना आम देखिल शर्टकाट मेथड एज्यूम मीन मेथडो आम पाल आन्सार तो एक पाल गए जानसो आम प्रसेस कूल रही जो ना नेक्स्ट आम एक अंकके आम पारे स्टेप डेविएशन मेथड यूज करें क्रम विचलन पद्धति किसुमान यू खोपान विस्तुति पद्धति क्यों इतना स्टेप डेविएशन मेथड आम यूज कर फर्मुला तो आको बेलेग हम गए फर्मुला तो आम चाँ जी शर्टकाट मेथड इते आम पार फर्मुला तो आको देखा दी पार इतना डीत आम किम डी ड्रेस कर दीम ठीक है जी डेस कर एच एट लगे ओके इतना आम इतना नतुनको अह बस हल कि डि ड्रेस मीन्स कि आम चाह डि ड्रेस इज इकुअल एक्स माइनास ए डिवाइडेड बाय डि ड्रेस एच मानने एच तो आम किसान कितबू सी आसे किसान आई आसे मानने कमन जी भू कमन भेलूटे एक्स माइनास ए मजद जी कमन भेलू ऊल कमन भेलूटे एच ठीक है गति के नतुनक पा इतना विषय तो हल कि इतना पालू आम डि ड्रेस और डि ड्रेस पालू एच गति के कथा आक छात्र छात्री मन करा जीतु इतना डि ड्रेस तो आम नेक्स्ट दी गति के जी विचिन्न तथ्यर आम जी शर्टकाट मेथड कैसो इार नेक्स्ट स्टेपर आम इतना काम कर पारे गति के पास ये इतना मोहारि चाँसू कि छात्र छात्री जैसे अंग तो जी मेथडत करते मैं मात्र एक अंगते कि स्टेप शिका दीसूँ इतना इतना कि पारो डि ड्रेस उलिया डि ड्रेस इतना जो शर्टकाट है तैयार कि है डि पास एफेरे पूरण कर लगे मैंने फ्रिकुवेन्सि आम पूरण कर दिले यू किसी इते सामर पारि जो आम स्टेप डेविएशन यूज करूँ तीन कि डि ड्रेस उलिया डि ड्रेस उलियाले आम इतना चाह लगे एक्स माइनास ए जीटा रिजाल्ट एक मैं माइनास फिफ्टीन माइनास टेन माइनास फाइव जिरो फाइव टेन यार इतना कमन जी भू मे यार जी कमन प्रडक्ट मैं साधारण उत्पादक तो कि सकुए बार जो संख्या हल कि फाइव गति के फाइव सबके डिवाइड कर मैं फिफ्टीन मानने यारो आको छात्र छात्री निश्चय खेली मिली हम पे यू मैं देखा दीदे थे एने मैं डि ड्रेस मीन्स एट यू मानने कि इतना देखी एक्स माइनास ए मैं फिफ्टीन माइनास फिफ्टीन
15 এটা এজ টু এজ উৎপাদ ইয়ার সকলে বার যাওয়ার সংখ্যা গতি সেটা হল কি 5 5 ক ইয়াত আমি সবে ডিভাইড করব পারিম গতি এটা হল মাইনাস 3 ওকে নেক্সট আইলে তেনে কে 10 ক কইলু মাইনাস 2 এবো আমি এনেকে পাটিব লাগে মাইনাস 2 মাইনাস 1 এটা লাগে 0 1 এটা লাগে 2 গতি আমি ডি ড্রেস পালো এতিয়া ডি ড্রেস পাওয়ার পিছত আমি আকৌ ফর্মুলাটো চাও ফর্মুলাটো আর কি বিচাৰিছে ফর্মুলাটো আৰু কি লাগিব এফ ডি ড্রেস গতি আমি নেক্সট স্টেপটো কি পাম তেনে নেক্সটৰ ঘৰটো আমাৰ হ'ব এফ ডি ড্রেস ঠিক আছে গতি এফ ডি ড্রেস উলি আমি এতিয়া আমি এফ ডি ড্রেস আছে তো মাইনাস 3 এফালে আহিলে 3 গতি এটো হল মাইনাস 9 এটো হল মাইনাস 2 মাইনাস 2 আৰু 2 4 মাইনাস 4 এটো মাইনাস 1 1 এটো আইলে আমার মাইনাস 1 নেক্সট এনে কি আইটো হল 0 নেক্সট আইলে 2 নেক্সট আইলে 14 গটিকে আমি যে ইয়াত আকো লিখিলু এটা কথা যে ইয়াত আমি এটা কথা আকো লক্ষ্য করো ইয়াত প্লাস আৰু মাইনাস আছে গটিকে এই প্লাসৰ মাইনাসৰ সংখ্যাটা আমি এনেকে দিলু দিবলে আমি লিখিলু এটো হল মাইনাস 14 নেক্সট ইয়াত আহিলে প্লাস এটো প্লাস আমার কি মান হব 1 6 মানে 16 গটিকে ইয়ার যেটো রিজাল্ট পাম আমি সামেশন এফ ডি ড্রেস সামেশন এফ ডি ড্রেস অফ আমি কি পাম তে হলে মাইনাস প্লাস 2 মানে আমার এটো রিজাল্ট লাভবে কি মান 2 ঠিক আছে একি লাগে নিছে ছাত্রছাত্রীরা ধরবে পাইছে নেক্সট এতে আমি কি করিম ফর্মুলা ইউজ করি ফর্মুলা তো তেতিয়া আমার কি আসলে এক্স বার ইজ ইকুয়াল ए एटु आसले आमार ए ए प्लस गटिके एटु एक्स बार ए ए थाइत आमी की पातिम ए आमी 20 धरिसिलु गटिके ए थाइत आहिले आमार 20 नेक्स्ट समेशन एफ डी ड्रेस समेशन एफ डी ड्रेस पालु आमी 2 ठीक आसे नेक्स्ट आइले समेशन एफ एटु होल आमार 20 नेक्स्ट आहिले की एच एच बा कॉमन वैल्यू आमा किमान 5 इखि आहिले 5 गटिके एटु आमी धरिलु 5 गटिके एटु एटा आमी कॅल्क्युलेशन करू এটা আমি দেখিলো এটো কি করব পাৰিম 5 এফালে আমি কাটিলো 4 আহিলে এটো আমি কাটি দিলো 2 থাকিলে গটিকে 20 প্লাস 1/2 সাথে সাথে গলে ইয়ার 1 টু ডি হবো নহলে কিতেবা কি হয় 2 এ পাটি দিয়ে কিছু মানে এটা আমি আকো দেখিলো 20.5 গটিকে আমি দেখিলো যে তিনিউটা মেথড ইউজ করি আমি কি পালো রিজাল্ট একই পালো গতিকে ছাত্রছাত্রীসকলে এটা কথা চাব যদি আমার এই ফিগার্সবিলাক ডাঙর হয় তেতিয়াই আসলে আমি কি করব লাগে স্টেপ ডেভিয়েশন মেথডটো ইউজ করব লাগে যদি ফিগারবোৰ সৰু হয় আমি ডাইরেক্ট মেথডতে অঙ্কটো সমাধান কৰি দিব পাৰো আৰু যদি পৰীক্ষাত কয় যে আমুক মেথডটো ইউজ কৰা অঙ্কটো আমাক দিলে দিবলৈ কলে যে হয় স্টেপ ডেভিয়েশন ইউজ কৰি কৰা নহয় শর্টকাট মেথড বা এজিউম মিন মেথড কৰা বা ডাইরেক্ট মেথডত কৰা যদি উল্লেখ করে তেতিয়াহে আমি কি করব লাগে মেথডবোৰ ইউজ করব লাগে আর তারপর চাব লাগে যদি একো উল্লেখ নকরে যদি ফিগারবোৰ সৰু সৰু হয় তেতিয়া আমি কি করব পাৰো ডাইরেক্ট মেথডতে অঙ্কটো সমাধান করব পাৰো গতিকে পরিস্থিতি চাই ছাত্রছাত্রীসকলে ব্যবস্থাটো গ্রহণ করব বলি মই আশা করিলো আজি তো ইমানেই যদি ভিডিওটো ভাল লাগিছে লাইক করব কমেন্ট করব আর সকলোৱে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ